পানী গোটেই ৰাস্তাত পানী বানপানী আগফালে চা পিছফালে নাচাবি এতিয়া এয়া এইখন তথাপি এইখিনি হ'লে হ'ব এইটোৱে কিবা মাত দিয়ে নেকি এইটো মাত দিব পাৰে এইটো ঢিলা হৈ গ'ল হ'বলা সব বডি আহিব এখানে একটা একটা পার্ট হয়ে যায় এইটো সাইড উপর কভার এইটো নটটা আছে না মানে নো আছে
চলালেহে মাত দিয়ে হ'লে হে কভাৰটো নালাগে হ'বলা এযোৰ চাই লওঁ গাড়ীত লগাম এইকেইটা লগাম আচ্ছা এইটোকে লগাই দিওঁ এইকেইটাতো পুৰণা হৈ গ'ল ন ওপৰত লগাই দিবি ইয়াৰ ওপৰতে ইয়াৰ ওপৰত লগাই দিম এইটো অৰিজিনেলটো এইটো খুলিব নালাগে লগোৱা নাই মানে নাই লগোৱা ওপৰত নহ'ব ওপৰত এইটো নলগাই নহয় এইটো কভাৰে ওপৰত এইটো কাটিব লাগিব এইটো কাটি ওলাব লাগিব এইটো চাকলৈ কভাৰ নহয় এইটো ওপৰত এনেই লগোৱাহে কভাৰ এইটো ওপৰত কেলে নাখায় এইটো নাখাব এইটো সঁচাকৈ দিয়ক কাটি দিয়ক তেতিয়া এই চৰকাৰী তেনেকৈ সেইটো কভাৰ লগোৱাই আছে বুলি অৰিজিনেলটো সেইটোৱে হয় এনেকুৱা ধুনীয়া লাগিছে আৰু সৰু হ'লে ভাল ধৰিবলৈ কৰিব চলাবলৈও ভাল ডাঙৰটো ইমান ভাল নহয়
বাহ অলপ নতুন নতুন লাগিছে দেই ধৰি ভাল পাব গৰমত এইটো ঘামি যায় নহয় নাই লেতেৰা হৈ যায় পিছলৈ যায় পিছল হ'লে বেয়া এইডাল ঢিলা হৈ আছে নেকি বাৰু বেয়া লগা নাই ন কভাৰটো ঠিকে লাগে নাই গৰমত মানে ঘামি যায় ঘামি গ'লে অলপ দিগদাৰ হয় গৰমত ঘামি যায় যে ঘামি গ'লে পিছল পিছলে বেয়া এইটো লগাই লওঁ চাবি হৈ গ'ল নতুন ৰিংটো যে চফা কৰিছিলে চফা কৰি ভাল হ'ব ন এখন সেইটো লওক হৈ গ'ল যাওঁ শিৱপুৰ নে কি বুলি কয় এখন বহুত